Hello everyone, I am Himakshi and welcome back to my YouTube channel. আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে আৰু আপোনালোকৰ কাৰণে আজি মই এটা খুব শৰ্ট ভিডিঅ' লৈ আহিছোঁ হেতু হেল্থ ৰিলেটেড আপোনালোকে চাই থাকক পচলা আমাৰ শৰীৰৰ কাৰণে খুবেই বেছি উপকাৰী আৰু পচলা খালে কি হ'ব পাৰে পচলা বহুত কেইটা গুণ আছে যেনেকুৱা ধৰক আমাৰ তেজত সুগাৰৰ পৰিমাণ কন্ট্ৰোল কৰি ৰাখে আমাৰ ব্লাড প্ৰেছাৰ কন্ট্ৰোল কৰি ৰাখে আৰু সবতকৈ ডাঙৰ কথা ই ক্লিনজিঙৰ কাম কৰে আমাৰ শৰীৰত যিবিলাক বেয়া বস্তু আছে টক্সিনছ আছে সেইবিলাক বাহিৰ কৰি দিয়ে হেতু কাৰণে ইউৰিক এসিড তাৰ পিছত আৰু লগতে ধৰক কিডনি প্ৰবলেম থাকিলেও পচলা খাব পাৰে আৰু যেহেতু পচলা বহুত বেছি আজাতীয় হেতু কাৰণে কাৰোবাৰ কনষ্টিপেশন থাকিলে ইয়াক খাই ভাল কৰিব পাৰি আৰু হিমোগ্লোবিন কম থাকিলেও পচলা খাব পাৰে কাৰণ যেহেতু পচলাত প্ৰচুৰ পৰিমাণে আইৰণ আৰু ভিটামিন B6 পোৱা যায় আৰু পচলাই আমাৰ শৰীৰৰ বেয়া কোলেষ্ট্ৰলৰ পৰিমাণ কমায় আৰু লগতে কাৰোবাৰ যদি ইউৰিনাৰী ট্ৰেক ইনফেকচন হৈছে তেতিয়াও আমি পচলা খাব পাৰোঁ কাৰণ মই যেহেতুকে কৈছোঁ পচলাই ক্লিনজিঙৰ কাম কৰে আমাৰ শৰীৰৰ পৰা বেয়া বস্তুখিনি বাহিৰলৈ উলিয়াই দিয়ে মই ইয়াত পচলাটো প্ৰথমতে ৰাউণ্ডকৈ কাটি লৈছোঁ তাৰে পিছত অকমান সৰুকৈ কাটি নিমখ সানি ধুই লৈছোঁ তাৰ পিছত তেলত মই আদা নহৰু পিয়াজ আৰু জলকীয়া দিছোঁ তাৰ পিছত অকমান বিলাহী দি ভাজি লৈছোঁ আৰু ভাজি লোৱাৰ পিছত এয়া পচলা ভাজি ৰেডি আপোনালোকেও এনেকৈ পচলা ভাজি বনাই খাব আৰু হেলদি থাকিব থ্যাংক ইউ মোৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে